হেল্ল' গাইজ, মই আয়ুব। এয়া ফটোশ্বপ অ'পেন কৰিছোঁ, তাৰপিছত এটা ব্লেক বেকগ্ৰাউণ্ড ল'ম, যিটো বেকগ্ৰাউণ্ডৰ ওপৰত এডিটিং বেকগ্ৰাউণ্ডটো ল'ব লাগিব। এইটো বেকগ্ৰাউণ্ড লৈছোঁ, এতিয়া এডিটিং বেকগ্ৰাউণ্ড ল'ম। কাৰ বেকগ্ৰাউণ্ড এইটো ইয়াক ছিলেক্ট কৰিলোঁ, ডান। আকৌ এতিয়া মোৰ PNGটো ল'ম, এইটো মই কাটি পে এৰেজ কৰি থৈছোঁ ষ্টিকাৰ বনাই, এইটো ডান। তাৰপিছত ল'ম মেঘৰ PNGটো, লাইটছ PNG। এতিয়া ল'ম পাপি PNG, পাপি PNGটো ল'লোঁ, এইটো ডান কৰি দিলোঁ। এতিয়া মোৰ যোনটো ষ্টিকাৰ আছে, ডুপ্লিকেট বনালোঁ, ডুপ্লিকেট বনাই ইয়াক কাট কৰিম। ইয়াৰ ওপৰত কালাৰ লগাব লাগিব, যিটো টি শ্বাৰ্ট আছে, হোৱাইট টি শ্বাৰ্টটোৰ পৰা ব্লু টি শ্বাৰ্ট বনাম আৰু। কাট কৰিলোঁ, এতিয়া এৰেজ কৰিম। বাৰ্জ অলপ মিলাই লৈছোঁ, আপোনালোকে মিলাই ল'ব, চব ফটোতে একেই নহয়, বেলেগ বেলেগ ধৰণৰ হয়, বাছ সৰু ডাঙৰ নিজে হৈ যায়। কাটি ল'ব লাগিব, কাটি আছোঁ, যিমান জুম কৰি কাটিব তিমান ভাল হ'ব ফটো। লাহে লাহে কাটিব, জুম কৰি কৰি, তেতিয়া ফটোটো ভাল হ'ব কাটিবলৈ আৰু দেখিও ভাল লাগিব। বেকগ্ৰাউণ্ডৰ ওপৰত ছেভ কৰিলে ভাল লাগিব ফটোটো। ইয়াৰ আগতে কথা এটা কওঁ, চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু ছাবস্ক্ৰাইবটো কৰিব নাপাহৰিব, লগত থকা বেল আইকনটো প্ৰেছ কৰিব। প্ৰথম আজি ফাৰ্ষ্ট ভইচ ৰেকৰ্ডিং কৰিছোঁ, ইমান এটা ভাল হোৱা নাই, তেওঁ হাঁহি নিদিব আৰু। কালাৰ লৈছোঁ, কালাৰ ৰেড কালাৰ ভাল হ'ব, নহ'ব এইটো ইণ্টেৰিয়াৰ ছিলেক্ট কৰিব লাগিব। ইয়াক ছিলেক্ট কৰি ল'ব, ইয়াক ছিলেক্ট কৰিলোঁ, এতিয়া ইণ্টেৰিয়াত যাম, ইণ্টেৰিয়াত যাই কালাৰ কৰিম, কালাৰ কৰি আছোঁ, কিবা আছে কালাৰ। তাৰপিছত ইয়াৰ ছিলেক্ট কৰিলোঁ, যিটো কালাৰ আছে সেইটো নৰ্মেলত আছে, এতিয়া ইয়াক চাই ল'ম কোনটো কালাৰত ভাল হয়, এডজাষ্ট হয়, তলতো ভাল হ'ব চাগে, ভাল হৈছে। এতিয়া কালাৰটো চেঞ্জ কৰি চাম, এইটো কালাৰ ঠিক হ'ব, এইটো কালাৰ ঠিক নহয়, এইটো কালাৰ ঠিক হ'ব, ভাল লাগিছে, অলপ ড্ৰাগ কৰি দিওঁ, ড্ৰাগ ঠিক আছে। এতিয়া চাওক কৰি দিলোঁ, চাওক এতিয়া সুন্দৰ লাগিছে দেখিবলৈ, মেৰেজ কৰিম, গোটেইকেইটা মেৰেজ কৰিব লাগিব, মেৰেজ ডিচিবল ফ্লেট, এতিয়া ইয়াত ছেভ কৰিম, ছেভ। ইয়াৰ পৰা এতিয়া আঁতৰ গ'ল, এতিয়া লাইট ৰুম অ'পেন কৰিম, যিটো লাইট ৰুমত কালাৰ মেৰেজ কৰিব লগা হয়, ভাল হয় কালাৰ। কি ছিলেক্ট কৰিম, কি ছিলে ফিল্টাৰ ছিলেক্ট কৰিছোঁ, ফিল্টাৰ এইটো ফিল্টাৰ এইটো ভাল হ'ব, অলপ কালাৰটো মিলিছে। এতিয়া মই ফেচটো চেঞ্জ কৰিব লাগিব, ফেচটো বেছি চিটুৱেশ্যনটো বাঢ়ি আছে, ৰেড হৈ আছে, ইয়াৰ অলপমান মিলাব লাগিব, মিলাই আছোঁ। এইটো নিজে ওপৰত ডিপেণ্ড কৰে, যেনে যিটো চবৰে চকু একেই নহয়তো, মিলাই ল'লে হ'ল, অলপমান মই দেখাই দিছোঁ জাষ্ট, আৰু কৈ গৈছোঁ যাতে অলপ বুজি পায়। এতিয়া অলপ উঠাই দিছোঁ, এতিয়া ভিনেট কৰি দিম,
আপোনাৰ ছাইডটোৰ ডাৰ্কনেছ কৰি দিছোঁ, ফটোটো ভাল লাগিব, ফুটি পৰা ফুটি যেতিয়া হাই কোৱালিটি কৰি দিছোঁ, হাই কোৱালিটি চেভ। এতিয়া এইটো অটো টেক্স স্কেচ অন কৰিছোঁ, ইয়াত হেয়াৰ বনাব পাৰি, বহুত কিবাখিনি কৰিব পাৰি, ইয়াতো কাট এৰেজ কৰিব পাৰি ফটো। কমেণ্ট কৰিব, ডিছক্ৰিপশ্যনত লিংক দি দিম, আৰু যিটো বেকগ্ৰাউণ্ড পি এন জি তাৰো লিংক দি দিম ডিছক্ৰিপশ্যনত, ডাউনলোড কৰি ল'ব পাৰিব ষ্টকবিলাক। ব্ৰাউজাৰ ছিলেক্ট কৰিলোঁ, ছাইডটো মচিছোঁ, মানে যিটো এৰেজ কৰিছিলোঁ তাৰ ছাইডটো অখাডখা হৈ আছে, সেইটো ধুই এডিটিং কৰা বুলি ধৰিব পাৰিব মানুহে, তেওঁ এটা এডিটিং কৰিলে এটা তাৰ শ্ব' আছে, যিটো এডিটিঙৰ মানুহে ক'ব লাগিব বা বেষ্ট এডিটিং কৰিছে। সেইদৰে এডিটিং কৰিব লগা হ'লে ছাইডটো মচিছোঁ যাতে ছেম ফটো হয়, আৰু ছেম ফটো হৈ যাতে অলপ এৰেজ কৰিছোঁ, স্মুথ হৈছে, হাতখন ঘঁহি দিছোঁ, ছাইডটো মচি দিলে ভাল লাগিব ফটোটো, যিটো অখাডখা আছে সেইটো মিলি যাব, খাপ খাই যাব। ছাইডটো বঢ়িয়াকৈ মচিব, মচি ল'লোঁ, এতিয়া ফেচটো অলপমান টাচ কৰিম, স্মুথ কৰিব লাগিব মচি মচি, তেতিয়া ভাল হ'ব। বাজাৰ অলপ বঢ়াই লৈছোঁ, ফেচটো স্মুথ হ'ব, এতিয়া উজ্জ্বল হ'ব। ছাবস্ক্ৰাইব কৰিব নাপাহৰিব দেই, আৰু ষ্টকবিলাক লিংক ডিছক্ৰিপশ্যনত দি দিম, তলত ডাউনলোড কৰি ল'ব পাৰিব নিজে ড্ৰাইভৰ পৰা। ক্ৰোম ব্ৰাউজাৰত অপেন কৰিব, বেছি ভাল হ'ব ডাউনলোড কৰিবলৈ, ক্ৰোম ব্ৰাউজাৰত সহজতে আছে। ভাল আছে, এতিয়া হেয়াৰটো টাচ কৰিম, ব্ৰাজাল চেঞ্জ কৰিলোঁ, এই ওপৰৰ ব্ৰাজাল এক নম্বৰ ব্ৰাছ, অলপ কমাই লৈছোঁ হাৰ্ডনেছটো, ছাইডটো মচিছোঁ, ব্ৰাজাল নিজে মিলালে হ'ল, যদি কালাৰটো উজ্জ্বল নহয় উজ্জ্বল কৰি ল'ব পাৰিব, যদি যোনটো ভাল লাগে আৰু। মই জাষ্ট এটা এডিট কৰিছোঁ আৰু আপোনালোকক দেখুৱাবলৈ, আপোনালোকক দেখাইছোঁ যে ফটো কেনেকৈ এডিট কৰে, এইটোহে দেখাব বিচাৰিছোঁ, আৰু বেছি ক'ব যোৱা নাই মই, জাষ্ট এটা এডিট কৰিছোঁ। হেয়াৰটো আপোনালোকে বনাব পাৰিব, ছেম ছেম বনাব পাৰিব, মানুহে ধৰিব নোৱাৰে, অলপ কষ্ট কৰিব লাগিব, নিজে ধৈৰ্য ধৰিব লাগিব, লাহে লাহে বনাই থাকক। মানে ইয়াৰ স্মুথটো অলপ কমাই লৈছোঁ, ছাইডটো ঘঁহি দিছোঁ যাতে এডিট কৰা বুলি ধৰিব নোৱাৰে, তেওঁ ফটোটো অলপ শ্ব' এটা উঠিব লাগিব এডিট কৰা বুলি, ভাল লাগে যাতে। এইখিনি এডিট আছিলে মোৰ, এতিয়া মোৰ পি এন জিটো ল'ম, নাই লাইট পি এন জিটো লৈ ল'লোঁ, লাইট পি এন জিটো হ'লেহে শ্ব' উঠিব ভিডিঅ'টো আৰু ফটোটো। হৈ গ'ল, ইয়াক মেৰেজ কৰিলোঁ, এতিয়া অলপ মোৰ পি এন জিটো লৈ ল'লোঁ, ক'ত আছে ক'ত আছে, এইটো এইটো আই ফেৰিটছ, মোৰ ফেচবুক আছে ৰাধা বা হাঁহিৰে, তাত পাব, আৰু এটা একাউণ্ট আছে উইলিয়াম পাৰ্কাৰ, তাতো বহুত আছে। আজিলৈ ইমানখিনিয়ে, যদি কিবা বেয়া হৈছে ঠাট্টা নকৰিব, হাঁহি নিদিব, কিন্তু ভিডিঅ'টো বনাইছোঁ যাতে অলপমান এনেকৈ আগবাঢ়িম, আশীৰ্বাদ কৰক, লাহে লাহে পাই থাকিব ভিডিঅ' আপোনালোকে ইচ্ছা কৰিলে, ভাল ভাল কমেণ্ট কৰিব, বেয়া কমেণ্ট নকৰিব বেয়া লাগিলে, কিয় আপোনালোকৰ মাজতো ময়ো এনেকুৱাই, আপোনালোকে কেতিয়াবা এনেকুৱা মন যাব ন কিবা এটা আগবাঢ়িব, তেতিয়া আপোনাৰ বেয়া কৰিলে কেনেকুৱা অনুভৱ হ'ব, মইতো ইমান জানি কিনে জানি পেলাই কৰা নাই, এটা ভাল মনোভাৱ লৈ পেলাই কৰিছোঁ যাতে আপোনালোকৰ সহায় লাগে, আশীৰ্বাদ লাগে, এনেকৈ শ্বেয়াৰ কৰিব পাৰোঁ, ছাবস্ক্ৰাইবাৰ বাঢ়ে, ভিউজ বাঢ়ে, তেনেকৈ সহায় কৰিব, ভাল ভাল কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, তাৰ মাজতে আৰু।
জীয়াই থাকিম। আজিলৈ ইমানে, ধন্যবাদ।